পয়সা গোটাই কৈ থাকিবি নে পাছৰখিনি কবি? গোটাই বাইক এখন কিনিম বুলি ভাবিছিলো, পয়সা গোটোৱাও সম্পূৰ্ণ হৈ গৈছিল। তাৰ পাছত আৰু কি, কোম্পানীয়ে বাইকখন বনোৱাই বন্ধ কৰি দিলে। ইচ, বেলেগ বাইক লৈ লওঁ না। মোৰ সপোনৰ ক্ৰাছ বাইকখন আছিল হিৰো গ্লেমাৰ। হাঁহিছ যে তই? মাই অল টাইম ফেভৰেট বাইক হৈছে হিৰো গ্লেমাৰ, কিন্তু মোৰ কোম্পানীৰ ওপৰত বহুত খং উঠি আছে। কেলে বন্ধ কৰি দিব লাগে বাৰু বনোৱা? 3 বছৰ আগতে বন্ধ হৈ গ'ল বাইকখন। কিমান যে ভাল পাইছিলো বাইকখন, ক'ৰবা যদি ছেকেণ্ড হেণ্ড এখন পালো হৈ কিনিবলে। ছেকেণ্ড হেণ্ড বাইক কিনিব নালাগে, মাৰ্কেটত নতুন গ্লেমাৰ বাইক আহি গ'ল। কেনে লাগিছে? এই মাত্ৰ কিনি আনিলো আৰু ডিলাৰৰ পৰা বাহিৰে বাহিৰে আহিছো। পুৰণা মডেলৰ ছেকেণ্ড হেণ্ড বাইক কিনি নতুন বুলি ক'ব আহিছে? অকৰাহত, মোৰ কথা শুন। এইখন হৈছে নতুনকৈ মাৰ্কেটত লঞ্চ হোৱা হিৰো গ্লেমাৰ 2023। এইখনেইটো মোৰ ফেভৰেট বাইক আছিলে। ফেভৰেট অকল তোৰে নহয়, মোৰো হয়। আৰু এইখন বাইক যোৱা 23 আগষ্টত গুৱাহাটীত লঞ্চ কৰিছিলে, আৰু 30 আগষ্টত আমাৰ জোনাইত উৰিষ্যা মটৰছত। নতুন মডেল বুলি যে কৈ আছ, অল্ড মডেল নিচিনাই লাগিছে দেখোন, হয় নাই? ঠিক কথাই কৈছ তই। আজিৰ পৰা 3 বছৰ আগতে সকলোৰে পচন্দৰ যিখন অল্ড মডেল গ্লেমাৰ বাইক আছিল, সেই গ্লেমাৰ বাইকখনৰ ডিজাইনটোতে এই নিউ মডেলৰ বাইকখন বনাইছে। দেখাত পুৰণা মডেলৰ যেন লাগিব পাৰে, কিন্তু ফেচিলিটি মাৰ আছে। কি কি ফেচিলিটি আছে সোনকালে কওঁ না। এইফালে চা ঐ, অল্ড মডেলখনত ডিজিটেল মিটাৰ নাছিল, কিন্তু নিউ মডেলত ইয়াত চা ডিজিটেল মিটাৰ দিছে, চব ওলাই ইয়ালে চা। আকৌ USB মোবাইল চাৰ্জিং পইণ্টো দিছে, ইয়াতকৈ আৰু কি লাগিছে? অ' মাই গড, ইঞ্জিনো নতুন, নতুন চাইলেন্সাৰ, নতুন এক্সজষ্ট। আজি পাৰ্টি দিবই লাগিব। মেটেল বডিৰ 12 লিটাৰৰ টেংকি। গ্লেমাৰৰ এই লগটো দেখিছ নহয়, এইটো ক্ৰমৰ দিছে, ক্ৰমৰ। বৰষুণ দিলে যাতে টেংকিত পানী সোমাই নাযায় তাৰ কাৰণে কি কৰিছে চাহ কোম্পানীয়ে, চাহ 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 এইয়া চাহ, ইয়াত এটা সৰুকৈ ফুটা এটা দিছে যাতে পানী যদি ভৰ্তি হৈ যায় ইয়াত এই ফুটাটোৰ পৰা তললৈ পানীবোৰ পৰি যাব। বঢ়িয়া বঢ়িয়া বঢ়িয়া, কিন্তু দামটো কিমান ল'লে কোৱা? অল অসমত চেম প্ৰাইচ, তই য'তেই নিকিন কিয়। মই এতিয়া আৰু তোক বেছিকৈ নাথাকোঁ, যদিহে তোক সঁচাকৈ বাইক লাগে তই সোনকালে যা জনাই হিৰো উৰিষ্যা মটৰছত, ধাৰাধাৰ চেল চলি আছে। আৰু ফোন নম্বৰ দিছোঁ, যদি কিবা সুধিব লাগে সুধি যাব পাৰ। যদি তই কেছ ল'ব নোৱাৰ তেতিয়াহ'লে ফাইনেন্সো কৰিব পাৰ। আজিকালি বেংক একাউণ্ট থাকক নাথাকক মতলব নাই, হিৰোৰ নিজৰ ফাইনেন্স কোম্পানী আছে, হিৰো ফিনক্ৰপ। মোৰ পইচা আছে, আৰু প্ৰথম 50 জন কাষ্টমাৰে পাব স্পেচিয়েল গিফ্ট। বল যাওঁ সোনকালে ডিলাৰ, তই এখন উঠাই ল'বি আজি। যাওঁ যদি সোনকালে যা হিৰো উৰিষ্যা মটৰ জোনাইত, সোনকালে লৈ আহ আৰু ডিলাৰ মোৰ নামটো কৈ দিবি। মই যাওঁ এতিয়া। ৰাতি লগ পাই আছো, ৰাতি ৰাতি মাল বিচাৰি বিচাৰি হাইৰাণ আজি। এইখিনি মোৰ ফালৰ পৰা, আৰু এইটো হৈছে মোৰ ফালৰ পৰা। তহঁতি বাইক কিনিছ হাজাৰ হাজাৰ টকা দি, আৰু খোৱাব আহিছ চোলাই। ইংৰাজী মত খাবলৈও নাই আৰু চৰকাৰক টেক্স দিবলৈও নাই, চোলাই খাবলৈ শিক না। ৰাইট কথা কৈছ তই।